এই মুহূর্তত বলিউডৰ পৰা দুটাকৈ আহি পৰিছে গুৰুত্বপূৰ্ণ খবৰ আৰু এই খবৰসমূহ নিতৌ চাবলৈ চেনেলখন ছাবস্ক্রাইব কৰি বেল আইকনখন প্ৰেছ কৰি ৰাখক। সানি লিওনিৰ আকৰ্ষণীয় সৌন্দৰ্য এনে ৰূপত কি কৰিলে অভিনেত্ৰী গৰাকী ভাইৰেল হ'ল ছ'চিয়েল মিডিয়াত। ইফালে শ্বাহৰুখ খানক কিয় জন্মদিনৰ শুভেচ্ছা নিদিলে কাজলে, অনুৰাগীৰ প্ৰশ্নৰ উত্তৰত কাজলে টানিলে আৰিয়ানৰ প্ৰসংগ, কিন্তু কিয় জানিবলৈ চাই থাকক আজিৰ ভিডিঅটো। বলিউডৰ অভিনেত্ৰী সানি লিওনিয়ে শেহতীয়াকৈ বোল্ড ফটোশ্বট কৰিছে। সকলো সময়তে ছ'চিয়েল মিডিয়া কঁপাই থাকে জনপ্ৰিয় অভিনেত্ৰী গৰাকীয়ে। কলা ৰঙৰ পোচাক পৰিধান কৰি অভিনেত্ৰী গৰাকীয়ে কৰা ফটোশ্বট মন মুখিলে অনুৰাগীৰ। সানি লিওনিয়ে শ্বেয়াৰ কৰা ফটো ইনষ্টাগ্ৰামত ভাইৰেল হৈছে। মাত্ৰ 24 ঘণ্টা পূৰ্বে পোষ্ট কৰা ফটোত 5 লাখতকৈ অধিক লাইক আহিছে। ইফালে শ্বাহৰুখ খান 2 নৱেম্বৰত 56 বছৰীয়া হৈছিল। বহুতে অনুগামীয়ে প্ৰিয় তাৰকাগৰাকীক জন্মদিনৰ শুভেচ্ছা জনাবলৈ মন্নতৰ সন্মুখত ভিৰ কৰিছিল, কিন্তু খানক দেখা পোৱা নাছিল কাৰণ তেওঁ মন্নত এৰি সেই সময়ত আবিগাৰ্ড বিলাস আছিল। কেৱল সাধাৰণ মানুহেই নহয় কেইবাজনো তাৰকাই ইনষ্টাগ্ৰাম আৰু টুইটাৰত কিং খানক শুভেচ্ছা জনাইছিল। সেই তালিকাখনত আলিয়া ভাট, মালাইকা আৰোৰা, আয়ুষ্মান খুৰানা, সলমান খান আদি অন্তৰ্ভুক্ত আছে, কিন্তু শ্বাহৰুখৰ দীৰ্ঘদিনীয়া চলচ্চিত্ৰ পৰ্দাৰ প্ৰেমিকা কাজল সেই তালিকাত নাই। কিন্তু কিয় নাই কাজল? অনুৰাগীসকলে তোলা সেই প্ৰশ্নটোৰ উত্তৰ অলপ দেৰিকৈ দিয়ে কাজলে। কাজলে ইনষ্টাগ্ৰামত তেওঁৰ অনুৰাগীসকলৰ প্ৰশ্নৰ উত্তৰ দি থকা দেখা গৈছে। এজন অনুৰাগীয়ে কাজলক সুধিছিল, আপুনি শ্বাহৰুখক তেওঁৰ জন্মদিনৰ শুভেচ্ছা কিয় নিদিলে? প্ৰশ্নটো এৰাই নগৈ কাজলে শ্বাহৰুখৰ সাম্প্ৰতিক পৰিস্থিতিৰ কথা উল্লেখ কৰি কয়, মই শ্বাহৰুখ লৈ পুতুকে কিয় শুভকামনা প্ৰেৰণ কৰা উচিত? শ্বাহৰুখৰ ইচ্ছাবোৰ তেওঁৰ পুত্ৰ আৰিয়ান খান ঘৰলৈ উভতি অহাৰ দিনাই পূৰণ হৈছে। অৱশ্যে কথাটো মিছা নহয়। শ্বাহৰুখৰ পুত্ৰ 2 অক্টোবৰৰ নিশাৰ পৰা ঘৰৰ বাহিৰত আছিল। ড্ৰাগছৰ গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল। শ্বাহৰুখে বহু কষ্টৰ বিনিময়ত পুত্ৰক জামিনত ঘৰলৈ ঘূৰাই আনে। এয়া তেওঁৰ বাবে এক চৰম আনন্দৰ কথা আছিল।